অসমীয়াত এখাৰ কথা আছে, দেহা থাকিলেহে বেহা। অৰ্থাৎ আমাৰ শৰীৰটো ভালে থাকিলে আমি যিকোনো কামেই কৰিব পাৰোঁ আৰু ইয়ে আমাৰ জীৱনটো আনন্দপূৰ্ণ কৰি তোলে। কিন্তু আমাৰ এই শৰীৰটো ভালে ৰাখিবলৈ হ'লে আমাক প্ৰয়োজন কিছুমান উপাদানৰ, আৰু যিবোৰ আমি খাদ্য বস্তুৰ পৰা পাওঁ। আৰু যদিহে এই উপাদানসমূহৰ অধিকাংশ উপাদান আমি এবিধ খাদ্যৰ পৰাই পাওঁ, তেনেহ'লে এই খাদ্যবিধ হৈ পৰে আমাৰ কাৰণে আশীৰ্বাদস্বৰূপ। হয়, মই বৈজ্ঞানিক পদ্ধতিৰে কৰা কাঠফুলা খেতিৰ বিষয়ে ক'বলৈ গৈ আছোঁ। বহুতে জানে, হয়তো বহুতে নাজানিবও পাৰে, কাঠফুলা সুস্বাদুৰ লগতে ইয়াৰ উপকাৰিতা গুণো বহুত আছে। কোনো ৰাসায়নিক পদাৰ্থ ব্যৱহাৰ নকৰাকৈ সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে কাঠফুলা উৎপাদন কৰা হয়। তেন্তে আহক, কাঠফুলাৰনো কি কি উপকাৰিতা আৰু কি কি গুণ আছে তাকে জানিবলৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ কৃষক বন্ধুসকল, মই মুনিন্দয় আপোনালোকক স্বাৱলম্বী অসম চেনেলটোলৈ স্বাগতম জনাইছোঁ। যেনেকৈ আমি যিকোনো কাম এটা কৰাৰ আগত পুংখানুপুংখভাৱে যেনেকৈ কামটো চালি জাৰি চাওঁ, ঠিক তেনেদৰে কাঠফুলা খেতি কৰাসকলে লগতে খোৱাসকলে কাঠফুলাতনো কি কি উপকাৰ দিছে তাক জনাটো নিতান্তই প্ৰয়োজনীয়। আপোনালোকে জানি ভাল পাব, বৈজ্ঞানিক ভিত্তিৰে কৰা কাঠফুলাত অধিক পৰিমাণে প্ৰটিন পোৱা যায়, যিটো আমাৰ শৰীৰৰ বাবে অতি প্ৰয়োজনীয়। তাৰোপৰি ভিটামিন, ফসফরাস, ক্যালসিয়াম, এমিনো অ্যাসিড, কার্বোহাইড্রেট আদি বিভিন্ন উপাদান কাঠফুলাত পাওয়া যায়, যেগুলো আপনাদের স্ক্রিনত দেখা পাব। আমার শরীরত তেজ গঠন করবলে সহায় করা ফলিক এসিড আর ভিটামিন B12 কাঠফুলাত পাওয়া যায়, যেটা আমি দৈনন্দিন ব্যবহার করা শাক পাচলিতো নাই। ইয়ারোপরি উচ্চ রক্তচাপ, বহুমূত্ৰৰোগ, কৰ্কট ৰোগ, হৃদযন্ত্ৰ সমস্যা, ছাল আদি সমস্যাত কাঠফুলা খালে সুফল পোৱা যায়। লগতে ভিটামিন B12, ভিটামিন E, ফলিক এচিড আৰু এগ্ৰষ্টল কাঠফুলাত থকাৰ বাবে গৰ্ভৱতী মহিলাসকলৰ কাৰণে বহু উপকাৰী। সকলো কথা চালি জাৰি চাই এইটোৱেই প্ৰমাণিত হ'ল যে কাঠফুলা আমাৰ মানৱ দেহৰ কাৰণে অতি দৰকাৰী খাদ্য। সেয়েহে আমি কাঠফুলাক আমাৰ খাদ্য তালিকাত সন্নিৱিষ্ট কৰোঁ আহক। এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাই থওঁ যে যদি আপোনালোকে কাঠফুলা বিষয়ক প্ৰশিক্ষণ ল'ব বিচাৰে, তেনেহ'লে আপোনালোকৰ জিলাৰ কৃষি বিজ্ঞান কেন্দ্ৰৰ লগত যোগাযোগ কৰিব পাৰে আৰু শোণিতপুৰৰ কৃষকসকলে আমাৰ লগত যোগাযোগ কৰিলেই হ'ব। আমাৰ পৰৱৰ্তী ভিডিঅ' কাঠফুলাৰ বিষয়ৰ ওপৰতে হ'ব, তেনেহ'লে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।